নমস্কাৰ বন্ধুসকল ইন্দেশ্বৰ মৰাণ ব্লগছ ইউটিউব চেনেলৰ পৰা এটি নতুন ভিডিঅ'ৰ বাবে আপোনাক স্বাগতম জনাইছোঁ। বন্ধুসকল, মই আজি এই ভিডিঅ'টোত আপোনাক ক'ম পোষ্ট কেনেকৈ জইন দিয়া হয়। পোষ্ট জইন দিয়াৰ এটা মানে উন্নতমানৰ পদ্ধতি, পোষ্ট জইন কৰাৰ এটা উন্নতমানৰ পদ্ধতিৰ বিষয়ে মই বিতংকৈ আপোনাসকলৰ আগত বুজাই ক'ম, যিটো কথা আপোনাক মিস্ত্ৰীও কাহানিও নকয় আৰু ইঞ্জিনিয়াৰবিলাকেও আপোনাক এই বিষয়ে বিতংকৈ বুজাই নকয়। গতিকে এই ভিডিঅ'টো আপোনাৰ বাবে এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আৰু আপোনাৰ কোনোবা বন্ধুৱে যদি নতুনকৈ কনষ্ট্ৰাকশ্যন ঘৰ বনোৱাৰ কাম আৰম্ভ কৰিবলৈ বিচাৰিছে, তেখেতলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰক, অকণমান হ'লেও লাভৱান হ'ব পাৰিব বুলি বিশ্বাস আছে। বন্ধুসকল, মই আজি আপোনাক এই ভিডিঅ'টোৰ জৰিয়তে পোষ্ট ঢালাই কৰোঁতে, পোষ্টটো বনাওঁতে ইয়াত গিটি মছলা আৰু চিমেণ্ট বালু এইবিলাক পৰিমাণ কিমান দিব লাগে সেই বিষয়ে মই ক'ব বিচৰা নাই, নতুবা এই পোষ্টবিলাক বনাওঁতে ইয়াৰ ফ্ৰেমবিলাক কেনেকৈ বনাব লাগে সেই বিষয়ে মই এই ভিডিঅ'টোত আপোনাক ক'ব বিচৰা নাই। মই এই ভিডিঅ'টোত আপোনাক ক'ব বিচাৰিছোঁ যে পোষ্ট এটা জইন দিয়াৰ সম্পৰ্কত, পোষ্ট এটা জইন দিয়াৰ যিটো উন্নতমানৰ পদ্ধতি, যিটো এটা ভাল নিয়ম, সেই নিয়মটোৰ বিষয়ে আপোনাসকলৰ আগত ক'ব বিচাৰিছোঁ। বন্ধুসকল, আমাৰ ভাৰতবৰ্ষৰ বা আমাৰ অসমৰ প্ৰায় 80% লোক কৃষিকৰ্ম বা অন্যান্য সৰু সুৰা বেপাৰ বাণিজ্যৰ সৈতে জড়িত, বাকী 20% মানুহেহে চাকৰি বা উন্নতমানৰ ব্যৱসায় বাণিজ্যৰ লগত জড়িত। তো কি হয়, আমাৰ বেছিভাগ মানুহেই জীৱনৰ আধা সময়খিনি, যিমানখিনি মানে টকা পইচা ইনকাম কৰে, সেই আধা সময় পাৰ কৰি এটা ধুনীয়াকৈ ঘৰ বনোৱাৰ সপোন দেখে, আৰু এই আমাৰ ঘৰটোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি থাকে খুঁটাকেইটাই, আৰু খুঁটাকেইটা যিমানেই মজবুত হয় ঘৰটো সিমানেই মজবুত হ'ব। গতিকে বেছিভাগ মিস্ত্ৰীয়েই সাধাৰণতে কি হয়, এই খুঁটাবিলাক আধা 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 কৰি বনাই বনাই গৈ থাকে ঘৰটো বনাই যোৱাৰ অনুপাতে। তো এইটো এটা তেনেকুৱাকৈ আধালৈকে খুঁটা বনোৱা হৈছে, আৰু এই খুঁটাটো জইন দিওঁতে আপুনি এটা কথা লক্ষ্য কৰিব লাগে যে এই খুঁটাটো জইন কৰোঁতে কি কৰা হয়, সাধাৰণতে এনেকৈ ইয়াতে যিখিনি ঠাইত প্ৰায় জইন আৰম্ভ হ'ব এই ঠাইখিনিত অকণমান চিমেণ্ট পানী ডাঠ কৰি ইয়াত বাকি দিয়া হয় আৰু ফ্ৰেমটো বনাই কিনি ইয়াত আকৌ জইন দি যোৱা হয়। সেইটো এটা সম্পূৰ্ণ ভুল নিয়ম, গতিকে এই নিয়মটো শুদ্ধমতে কৰিবলৈ হ'লে আপুনি ইয়াত এটা জইন দিয়াৰ এই ঠাইখিনিত এটা দকৈ গাঁত ৰাখি যাব লাগে, আৰু সেইটো বিভিন্ন উপায়ৰ জৰিয়তে আপুনি এই গাঁতটো ৰাখি যাব লাগে। আৰু মই এই গাঁতটো ৰাখিছোঁ এটা আধা লিটাৰ ৱাটাৰ বটল ওলোটাকৈ এনেকৈ ৰাখি গৈছোঁ, আৰু এই ৱাটাৰ বটলটো উলিয়াই দিলে ইয়াতে এটা দকৈ গাঁত হ'ব, আৰু সেই গাঁতটোৱে এই জইনত মজবুত কৰাত, এই জইনটোত খুঁটাটো মজবুত কৰাত এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব। গতিকে আপুনিও এই ব্যৱস্থাটো কৰিব পাৰে যদি আপোনাৰ ঘৰৰ খুঁটাটো আপুনি এনেকৈ জইন দিয়া ব্যৱস্থা আছে বা জইন দিয়া ব্যৱস্থা কৰি ৰাখি গৈছে, তেতিয়াহ'লে এইটো ব্যৱস্থা কৰিলে আপোনাৰ খুঁটাটো যথেষ্ট মজবুত হ'ব এই গাঁতটোৰ জৰিয়তে। তো বন্ধুসকল, কেঁচা ঘৰ আপুনি কিবা এটা খুঁটি নাটি ৰৈ গ'লে আপুনি সেইটো ভাঙি মেলি নতুনকৈ ধুনীয়াকৈ বনাব পাৰে, কিন্তু পকী ঘৰ আপুনি এবাৰে বনাব, যদি ইয়াতে খুঁটি নাটি ৰৈ যায় তেতিয়াহ'লে আপুনি এইটো ভঙা টুটা কৰিব নোৱাৰে। গতিকে প্ৰথমবাৰ বনাওঁতেই আপুনি খুব মানে চিন্তা কৰি অলপ সাৱধানে বনাই যাওক, তো আপুনি আপোনাৰ যথেষ্ট সুৰক্ষিত হ'ব আপোনাৰ ঘৰটো। তো পোষ্ট বনাওঁতে এইটো কথা আপুনি গুৰুত্ব দিয়ক, আৰু খৰধৰকৈ বনালে বস্তুবিলাক বেয়া হৈ যায়, গতিকে লাহে ধীৰে বনাব লাগে এইবিলাক। তো নেক্সট ভিডিঅ'টোত মই ইয়াত কিয় পানী ঢালিব লাগে এই বিষয়ে মই আপোনাক ধুনীয়াকৈ বুজাই ক'ম, পানী আমি কিয় ঢালিব লাগে আৰু কিমান দিনলৈ ঢালিব লাগে। অকল ইটাৰে দিয়া ৱালবিলাকতেই পানী ঢালিব লাগে নে এনেকৈ গিটি আৰু চিমেণ্টেৰে ঢালাই দিয়া ৱালতো পানী ঢালিব লাগে, আৰু কি কাৰণে আৰু কিমান দিনলৈ আমি পানী ঢালিব লাগে সেই বিষয়ে মই আপোনাসকললৈ এটা ভিডিঅ' আগবঢ়াম।
তো এই ভিডিওটোত সেই বিষয়ে মই ক'ব বিচৰা নাই যিহেতু মই ভিডিওটো দীঘল কৰিব বিচৰা নাই আপোনাৰ হয়তো হাঁহি উঠিব পাৰে এনেকুৱা এটা সৰু ঘৰ বনাওঁতে কি ভিডিঅ'বিলাক বনাই থাকোঁ বুলি কিন্তু এটা অতি গুৰুত্বপূৰ্ণ কথা যে এই যিটো নিয়মৰ বিষয়ে মই আপোনাসকলৰ আগত ইতিমধ্যে ক'লোঁ সেই নিয়মটো ডাঙৰ ডাঙৰ লাখ লাখ টকীয়া এতিয়া ঘৰত এই নিয়মটো ব্যৱহাৰ কৰিলে আপুনি যথেষ্ট উপকৃত হ'ব পাৰিব গতিকে মই এই ভিডিঅ'টো বনালোঁ আৰু মোৰ চেনেলটো হৈছে এটা ব্লগিং চেনেল আৰু দুই এটা ব্লগিং ভিডিঅ' দিয়াৰ লগতে এনেকুৱা ধৰণৰ এটা দুটা ভিডিঅ' আপোনাসকলে পাই থাকিব গতিকে মোৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰি ৰাখক আৰু এই ভিডিঅ'টো আপোনাৰ বন্ধুসকললৈ শ্বেয়াৰ কৰক তো নেক্সট ভিডিঅ'ত পুনৰ লগ পাম আজিলৈ আপোনাৰ পৰা বিদায় লৈছোঁ।